গুৰেশ্বৰত গাঞ্জা সহ এজন অকাতক। গাঞ্জা কঢ়িয়াই অনা অচিনাক্ত বাহনে মহতিয়াই নিলে গুৰেশ্বৰ আঞ্চলিক কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ সভাপতি শংকৰ ৰাজবংশীৰ মাৰুতি বাহন। এক বিশেষ সূত্ৰে জনোৱা অনুসৰি গাঞ্জা ব্যৱসায়ীৰ এটা দলে বীৰেণ ৰাজবংশীৰ ঘৰত গাঞ্জা দিব অহা গম পাই কোচ ৰাজবংশীৰ সভাপতি শংকৰ ৰাজবংশীয়ে বাট আগচি ধৰাত শংকৰ ৰাজবংশীৰ মাৰুতি বাহনখন মহতিয়াই পলায়ন কৰে বৃহৎ চক্ৰৰ গাঞ্জা ব্যৱসায়ী দলটো। গাঞ্জা ব্যৱসায়ী দলটোৱে অহা মাৰুতি ছুইফ্ট বাহনখনৰ নম্বৰ AS27D4811। বাক্সা জিলাৰ গুৰেশ্বৰ থানাৰ অন্তৰ্গত শিঙিমাৰী গাঁৱৰ চেচাপাৰ চুবুৰীৰ বীৰেণ ৰাজবংশীৰ পৰা সোমবাৰে দিনৰ প্ৰায় 2 বজাত গাঞ্জাসহ এজন লোকক আৰক্ষীয়ে আটক কৰে। গাঞ্জাসহ আটক কৰা লোকজন গুৰেশ্বৰ অঞ্চলৰ শিঙিমাৰী গাঁৱৰ বীৰেণ ৰাজবংশী। উল্লেখযোগ্য যে অঞ্চলটোত দীৰ্ঘদিনৰ পৰা অবৈধভাৱে ভাং, গাঞ্জা আদিৰ বেহা চলি থকা বুলি জানিব পৰা গৈছে। ইয়াৰ উপৰিও দীৰ্ঘদিন ধৰি অচিনাকি ব্যৱসায়ীৰ সৈতে অবৈধভাৱে চলাই আহিছিল গাঞ্জা ব্যৱসায়। আৰক্ষীয়ে ইতিমধ্যে এই সম্পৰ্কত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে। অসম আৰক্ষীয়ে অসমত বিভিন্ন সময়ত ড্ৰাগছৰ বিৰুদ্ধে আৰু গাঞ্জাৰ বিৰুদ্ধে অভিযান চলাই থকাৰ সময়তে গুৰেশ্বৰ অঞ্চলতো বিভিন্ন অঞ্চলত এই গাঞ্জাৰ ব্যৱসায় ৰমৰমীয়াকৈ চলি আছে। এই ক্ষেত্ৰত আমি প্ৰশাসনৰ কোনো ভূমিকা দেখা নাই, আমাৰ সন্দেহজনক ভূমিকা দেখিছোঁ প্ৰশাসনৰ। গতিকে আমাৰ ফালৰ পৰা নজৰত আছিল, আমি আজি খবৰ পালোঁ গুৰেশ্বৰ থানাৰ অন্তৰ্গত শিঙিমাৰী গাঁৱৰ বীৰেণ ৰাজবংশী নামৰ ব্যক্তি এজনৰ ঘৰত গাড়ীৰে 4 বস্তা ভাং লৈ আহিছিল কোনোবাই, ইয়াত ভাং দিব আহিছিল। আৰু আমি জনামতে, প্ৰাপ্য তথ্যমতে আমি ইয়াৰ স্থানীয় লোকৰ পৰা খবৰ পাই থাকোঁ, ইয়াত এম্বুলেঞ্চেৰেও ভাং দিব আহে আৰু ভাং নিব আহে। ইয়াত এটা বৃহৎ ভাঙৰ ব্যৱসায় চলি আছে এই বীৰেণ ৰাজবংশীৰ জৰিয়তে। গতিকে এই খবৰ আজিও আমি ৰাতিপুৱা গম পালোঁ যে এখন গাড়ীৰে বীৰেণ ৰাজবংশীৰ ঘৰত 4 বস্তা ভাং লৈ আহিছে। গতিকে আমি এই বিষয়ত খবৰ পাই আমি গুৰেশ্বৰ থানাক অৱগত কৰিছিলোঁ। গুৰেশ্বৰ থানাৰ আৰক্ষী ইয়াত উপস্থিত নোহোৱাৰ আগতে মই আৰু মোৰ লগত এজন সহকৰ্মী, মোৰ লগৰে এজন লগৰীয়া আহি উপস্থিত হ'লোঁ। উপস্থিত আহি আমি দেখিলোঁ আৰু আমাক দেখাৰ লগে লগে সেই ভাং ব্যৱসায়ীসকলে ভাঙৰ 4 বস্তা, আমি 2 বস্তা গাড়ীত উঠোৱা দেখিছোঁ, আৰু সেই 2 বস্তা ভাং উঠাই ভাং ব্যৱসায়ী কিন্তু আমাৰ গাড়ীত খুন্দিয়াই ইয়াৰ পৰা পলায়ন কৰে। গতিকে আমি প্ৰশাসনৰ ওচৰত দাবী উত্থাপন কৰিছোঁ এই বীৰেণ ৰাজবংশীৰ জৰিয়তে এই ভাঙৰ যি বৃহৎ চক্ৰ, এই চক্ৰটো কৰায়ত্ত কৰি উচিত শাস্তি বিহিব লাগে। ইমেক্স বিউটি একাডেমী, নাম্বার 1 ইনস্টিটিউট ইন ইন্ডিয়া, 4000 প্লাস ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.